नमस्कार सकलोके मैं लार्न इन इजीवे चेनेल स्वागत जानाइछो। मैं आगर तीन भिडियोत आपनालोक सिम्प्लिफिकेशन सम्पर्क किछु कथा आलोचना करिछिलो और आज मैं फ्रैक्शन अफ वर्ड किछु कथा आलोचना करिम। फ्रैक्शन सिम्प्लिफिकेशन एटा पार्ट है, ठीक है। मैं जो भिडियोत जो तीन पार्टत मैं आलोचना करिछो, यदि चुवा ना भिडियो किटा आपनालोके चाइ लब, ठीक है। ठीक है, आज मैं फ्रैक्शन स्टार्ट करिम। फ्रैक्शन मानने भग्नांश भग्नांश कह अर्थात थोड़ा एने मैं जो कौ तीन भाग दो फ्रैक्शन चार भाग तीन तो फ्रैक्शन, ठीक है। वन बै पाँच भाग एक यू एट फ्रैक्शन, ठीक है। जे मैं अपना भाग दुई कल भग्नांश यू भग्नांश तल तो कि कह हर बुली कह, ठीक है। हर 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 और ऊपर तो कह लव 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 सॉरी लव, ठीक है। लव तल तो कह हर ऊपर तो कह लव इंग्लिश हम लवक कह इंग्लिश न्यूमिनेटर और हरक कह डिनोमिनेटर, ठीक है। जेतिया इतना भग्नांश दुटा पार्ट आछे, एटा हैछे आमी प्रकृत भग्नांश और एटा हैछे अप्रकृत भग्नांश। इटा प्रकृत भग्नांश काक कय, जी भग्नांश लव टू हरत कय सरु है। मैं इंग्लिश लिखी दी इते एन माने न्यूमिनेटर डी माने डिनोमिनेटर, ठीक है। और एबार कैछो मन दे शुनिब, जी भग्नांश लव टू हरत कय सरु है हेतु हैछे प्रकृत भग्नांश, ठीक है। और अप्रकृत क्या है, जेतिया हर तो लवत कय सरु है, ठीक है। यू तो ऊपर तो लव बुलि गम पाले लव तल तो हर इंग्लिश कह लवक न्यूमिनेटर और हरक कह डिनोमिनेटर। और मन दिन जेतिया लव तो लव तो हरत कय डांगर है तीन तक अप्रकृत भग्नांश क्या है, ठीक है। प्रकृत भग्नांश इंग्रजीत प्रपार फ्रेक्शन कौ और अप्रकृत भग्नांश इंग्रजीत इम्प्रपार फ्रेक्शन कौ, ठीक है। इतना हम आम अप्रकृत भग्नांश समूह मिश्र भग्नांश के रूपान्तर कर प्रथम कथा जो प्रकृत भग्नांशक मिश्र भग्नांश रूपान्तर कर क्यों प्रकृत भग्नांश लव तो हरत कय सरु थे कि आम अप्रकृत भग्नांशबूरक मिश्र भग्नांश रूपान्त कर पार, ठीक है। नेक्स्ट स्लाइड मैं देखा आसो इत सब मैं अप्रकृत भग्नांश मिश्र भग्नांश रूपान्त कर भग्नांश लैसो जिको तीन भाग पाँच एक पाँच दिन जो मिश्र भग्नांश लगे है कि करम तीन पास हरण कर दूँ का पाँच तीन तीन पास कई बार दूर एक बार दूर तीन एक गुण तीन ठाक भाषे दुई मानने एक समि तीन भगर दुई इतना अप्रकृत भग्नांश आज अप्रकृत भग्नांश कौनबी जीवन भग्नांश लव तो हरत कह डांगर है ये अपना अप्रकृत भग्नांश। इतना अप्रकृत भग्नांश मिश्र लगे कि हम आम हरे लवक हरण कर जिमान भाग गल सो आगत लिखी बाकी भाषेष तो ऊपर तीन भाग दी लिखिले मिश्र भग्नांश रूपान्त हो गल, ठीक है। यू मैं इतना अप्रकृत भग्नांश तो मिश्र हो गल, ठीक है। किंतु आम मिश्र भग्नांश एने के लिखे एने के क्वेश्चन कर जो मैं कह वन प्लस तीन भाग दुई एट मिश्र तो एने कलो आम तीन पास एंसर सब तीन देखिले ये तलर एक पूरा ना तीन एक गुण तीन और ऊपर लगता जी पा सो जो हो जाए तीन दुगुण तीन दुए पाँच पालेने सेकार मिश्र भग्नांश आम उपस्थान करो क्यों लिखी इनक मैं भग्नांश क्वेश्चन कराँ नेक्स्ट स्लाइड मैं इतना क्वेश्चन कराई अपना गम पा जा, ठीक है। अपना स्लाइड खान मन कर, ठीक है। मैं लिखी गई जो मैं कह क्वेश्चन हिसाब एग्जाम्पल और तीन
সমষ্টি দ্বিভাগৰ এক যোগ চাৰি সমষ্টি দ্বিভাগৰ এক যোগ দুই সমষ্টি দ্বিভাগৰ এক। এইটো যদি কওঁ মই যোগ কৰিব কেনে কৰিব, আপোনালোকে অপ্ৰকৃত ভাঙি দিব নেকি, তিন ভাঙি দিব, তিনি দুগুণ ছয় ছয় একে সাত যোগ দুই চাৰি দুই আঠ আঠ একে ন যোগ দুই দুই দুগুণ চাৰি আঠে পাঁচ। আপোনালোকে তাত কি কৰিব, এলচিয়াম ল'ব অৰ্থাৎ লসাগু ল'ব, দুই দুই তাত সৰহকৈ আছে, সৰহকৈ থাকিলে আমি জানো যে যেতিয়া ভগ্নাংশৰ তিনিটা সৰহকৈ তেতিয়া ওপৰৰ লভটো যোগ কৰি দিলে হয় এনচাৰ ওলায় ন বাজে চৈধ্য, চৈধ্য সাতে একৈছ। আকৌ এইটোক মিশ্ৰ কৰি দিলে কিমান হ'ব, দহ সমষ্টি দ্বিভাগৰ এক হ'ব চাগে, অঁ এইটো হ'ব এনচাৰ। ঠিক আছে, আমি মই এইটো এনেকৈ নকৰি অন্য এটা প্ৰকাৰেও কৰিব পাৰি, এইটো মেথড ঠিকেই আছে কিন্তু এইটো এক্সাম বেছ নহয়, এক্সাম বেছ মেথডটো অলপ বেলেগ, অলপ ফাষ্ট কৰিব লাগিব তো এক্সামত, গতিকে সেই মেথডটো মই এতিয়া দেখাই আছোঁ। এতিয়া আপোনালোকে এই মেথডটোলৈ মন কৰিব, মই কি কৈছিলোঁ তিনি সমষ্টি দ্বিভাগৰ এক আছিলে, ঠিক আছে প্ৰথমটো যোগ, তাৰপিছত কি আছিলে চাৰি সমষ্টি দ্বিভাগৰ এক আছিলে, ঠিক আছে প্লাছ দুই সমষ্টি দ্বিভাগৰ এক আছিলে। এতিয়া এইটো একো কৰিব নালাগে, প্ৰথম যিটো মানে অকলশৰীয়া যিকেইটা নম্বৰ সেইকেইটা একচেপ্ট কৰি দিয়ক, তিনি অকলে আছে, চাৰি অকলে আছে, দুই অকলে আছে, কাৰণ আমি জানো যে আমি অলৰেডি কৈছোঁ যে তিনি আৰু এই তিনি সমষ্টি দ্বিভাগৰ একৰ মাজত এডাল প্লাছ চিন থাকে, গতিকে প্ৰথম কথা এই তিনি চাৰি আৰু দুই এক লগ কৰি দিয়ক, থ্ৰী প্লাছ ফ'ৰ প্লাছ টু হৈ গ'ল প্লাছ, এই হাফকেইটা নেক্সট একলগ কৰি দিয়ক, হাফ প্লাছ হাফ প্লাছ হাফ। এতিয়া আপোনালোকে কৰাটো পদ্ধতিও সহজ হ'ল, অপ্ৰকৃত ভাঙিব নলগা হ'ল, চাব এতিয়া তিনি চাৰি সাত সাত সাতে দুয়ে ন নাইন প্লাছ এই দুই হৰ একে আছে, ওপৰত কিমান হ'ব তিনি তলত দুই, এইটো যদি ভাঙা যায় কেনেকুৱা হ'ব, নলগা দুই ন দুই ওঠৰ, ওঠৰ আৰু ইফালে তিনি কিমান হয় ঊনৈছ বিছ একৈছ, এনচাৰ একে ওলাল। যদি তেওঁলোকক মিশ্ৰ কৰি দিব তি দুইভাগৰ এক হৈ গ'ল, এইটো ইয়াতে নাভাবে যে মিশ্ৰ হৈ আছে, এইটো মানে সমাধান কৰি কেনে আকৌ মিশ্ৰ কৰি দিব। ঠিক আছে, মই আৰু এটা অন্য ধৰণৰ অংক কৰি দেখুৱাইছোঁ, যদি মই লিখোঁ এনেকৈ এইটো পূৰ্ণাংক এটা চাব, তিনি সমষ্টি তিনি ভাগৰ এক যোগ তিনি তিনি সমষ্টি তিনি ভাগৰ এক যোগ তিনি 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 কাৰণ তিনিশ তেত্ৰিছ সমষ্টি তিনিশ এক, এইটো কেনে কৰোঁ চেম মেথড লগাই দিব, ডাঙৰ ডাঙৰকেইটাক একফাল কৰক, সৰু সৰুকেইটাক এটা ফাল কৰি দিয়ক, ডিভাইড এণ্ড ৰুল ইংৰাজী যিটো পদ্ধতি আমাৰ ভাৰতবৰ্ষ শাসন কৰোঁতে চলাইছিল সেইটো পদ্ধতি ইয়াত লগাই দিয়ক, থ্ৰী প্লাছ থাৰ্টি থ্ৰী প্লাছ থ্ৰী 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 হৈ গ'ল, এইটো ব্ৰেকেট দিয়ক, বাকীখিনি ছেপাৰেট কৰি দিয়ক, ওৱান বাই থ্ৰী প্লাছ ওৱান বাই থ্ৰী প্লাছ এইটো থ্ৰী দেই ওৱান বাই থ্ৰী। ঠিক আছে, এতিয়া এইটো যোগ কৰিলে কিমান পাব, মাজত যোগ কৰোঁ তিনি তিনি ছয় ছয় তিনি ন হ'ল নাইন, ইফালে তিনি তিনি ছয় ছিক্সটি থ্ৰী ছিক্সটি নাইন, আপোনালোকে কেলকুলেশ্যন চাই ল'ব। আৰু এইটো কিমান আছে তিনি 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 এক এক মানে তিনি হয় তিনি হ'লে দুইখিনি তিনি হয় তিনি মানে আমি জানো এক মানে ওৱান, এনচাৰ কিমান পালোঁ থ্ৰী ছেভেণ্টি পালোঁ, পালোঁনে? এতিয়া মই আপোনাৰ দুটা কুৱেশ্যন হোমৱৰ্কৰ কাৰণে দিছোঁ, এবাৰ ঘৰতে চেষ্টা কৰিব। ঠিক আছে, মই দিছোঁ দুই সমষ্টি দুইঘৰ এক যোগ পাঁচ সমষ্টি একঘৰ চাৰি এইটো চাৰি বিয়োগ তিনি সমষ্টি একঘৰ তিনি, এইটো এটা কৰিব। আৰু এটা দিছোঁ মই দুই সমষ্টি দ্বিভাগৰ এক যোগ বাইছ সমষ্টি দ্বিভাগৰ এক যোগ দুই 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 মানে দুইশ বাইছ সমষ্টি দ্বিভাগৰ এক। ঠিক আছে, এইটা এবাৰ এইটো ফ'ৰ দেই মন কৰিব, ফ'ৰ ফ'ৰ হয় লিখাত অলপ অসুবিধা হৈছে কাৰণে হয়তো ধৰিব নোৱাৰিব পাৰে, মই কৈ দিছোঁ তথাপিতো, এইটোক এইটো এটা আৰু এইটো ঘৰত এবাৰ চেষ্টা কৰি চাব। মই নেক্সট ভিডিঅ'ত
ফ্ৰেকশ্যনে অৰ্থাৎ ভগ্নাংশৰে অন্য কিছু ধৰণৰ অংক আলোচনা কৰিম আপোনালোকক, ঠিক আছে? আৰু আগৰ যদি ভিডিঅ'কেইটা চোৱা নাই চাই থ'ব, লগতে এইটো ভিডিঅ' চাই কেনেকুৱা হ'লে জনাব কমেণ্ট বক্সত। তো তেতিয়ালৈ নেক্সট ভিডিঅ'ত পুনৰ লগ পাব প্ৰতিশ্ৰুতিৰে। আজিলৈ এৰিছোঁ, ধন্যবাদ।